Ela, bhat holne. Aa bhaji kon hole di dim rabo. E hol jodi dia he, bhavna arambho holi. E ghoror usoro naam ghor tu thaki, moi jodi deri ke jaam beya dekhe na hoy. Aha khai loki. Moi bhat bahisui. Eheri, moi na jaam buise, apune jaam. Oh, kio? Mazoniu jam koi sil na hoy. He tai ku loi tumi ahi thakiba olop pisot. Ne lage o, ami na jaam. Apune khai jaukchun. ও দেউতা চোৱা না মই যাম বুলি ইমান আশা কৰি আছিলো মায়ে যাবলৈকে নিদিয়ে ঐ ছোৱালী ডাঙৰৰ কথাৰ মাজত কি ভাগ ল'বলৈ আহিছ হা কি ভাগ ল' যা আজি দুদিনীয়া গাৰে তাই পাকঘৰ ফালে আহিছে চা ভাওনা চাবলৈ যায় নোৱাৰা গাৰে নামঘৰলৈ যায় অ' হা মানুহে গম পালে কি বুলি ক'ব মোকে হাঁহিব মানুহে তুমিনো তাইক কিয় ইমান টানকৈ কোৱা হে অলপ কোমলকৈ বুজালেও তাই বুজিব নহয় এই আপুনি মতা মানুহে মাইকী মানুহৰ কথাত মাত নমতাই ভাল বুজিছে খাবই সোনকালে ভাওনালৈ যাওঁ যাওক যাওক Good morning. Good morning, sir. এতিয়া ৰুল কল আৰম্ভ কৰো দে সকলোৰে মনোযোগেৰে ৰুল কল দিবা. ৰুল নম্বৰ 1 present sir. ৰুল নম্বৰ 2 present sir. ৰুল নম্বৰ 3 present sir. অ' মাজনী তুমি আজি 3 দিনমান স্কুলত নাই যে? স্যার মানে স্যার কি মানে মানে কৰি আছা? গা বেয়া আছিল নেকি? নহয় স্যার গা ভালে। ভালেই যদি স্কুল খতি নকৰিবা আকো। এই বিশেষ 3 দিনত মায়ে কলৈকো যাবলৈকে নিদিয়ে। অকল গালিকে পাৰি থাকে। পাকঘৰলৈও সোমাব নিদিয়ে। সেইটো কথা কথাটো তেন্তে গুৰুতৰে দেউতাই একো নকয়নে দেউতাইনো কি ক'ব মাৰ মুখৰ কথা ক'বলৈ দেউতাৰ শকতি নাই অ' ছাৰ আমি হেনো সেই 3 দিনৰ বাবে অখুচি হৈ যাওঁ কিয় অখুচি হৈ যাওঁনো তেনেকুৱা কোনো কথা নাই অ' মাজনী এইবোৰ আমাৰ সমাজত প্ৰচলিত কিছুমান ভ্ৰান্ত ধাৰণা নহয় ছাৰ আমাৰ ঘৰৰ ওচৰৰ ৰুলিৰ ক্ষেত্ৰটো দেখিছোঁ নহয় সেইকেইদিন খোৱা বোৱা শোৱা এই সকলো বেলেগ কৰি দিয়ে যিকোনো কামো কৰিবলৈ নিদিয়ে হয়নে নাই ৰুলি তই কচোন হয় ছাৰ ঠিক আছে তোমালোক সকলোৰে যদি এই একেই সমস্যা তেনেহ'লে সকলোকে কৈছোঁ শুনা ই যে তোমালোকৰ যি 3 দিনীয়া বিশেষ অৱস্থাৰ কথা কৈছা ই আৰম্ভ হৈছে তোমালোক পুষ্পিতা হোৱাৰ পাছৰ পৰা মানে ছাৰ আমাৰ তোলনী বিয়াৰ কথা কৈছে নেকি এইজনী ৰচোন ছাৰে কি কৈছে শুনি ল হয় ৰুলি তোলনী বিয়াৰ কথাই কৈছোঁ আমাৰ অসমীয়া সমাজত প্ৰথম পুষ্পিতা হওঁতেই তোলনী বিয়া পতাৰ নিয়ম আছে সেই পুষ্পিতা হোৱাৰ সময়ৰ পৰাই ছোৱালীৰ প্ৰজনন ক্ষমতা প্ৰাপ্তি হয় আৰু তেতিয়াৰ পৰাই আৰম্ভ কৰি প্ৰতি 24ৰ পৰা 30 দিনৰ মূৰে মূৰে তোমালোকৰ পুনৰ অসুবিধা হৈ থাকে অ' মাজনী ছাৰে কেনেকৈ কৈছে লাজ লাগি কৈছে পাই ৰুলি তুমি কি কৈছা শুনিছোঁ মই এইবোৰ অৱশ্যে লাজ কৰা কথা নহয় মুকলিকৈ আলোচনা কৰিব লাগে আৰু তেতিয়াহে নজনা কথাটো জানিব পাৰিবা হয়নে নহয় হয় ছাৰ মই সেইকাৰণে লাজ কাজ নকৰোঁ ক'বলৈ খুব সুন্দৰ তুমি সঁচাই সাহসী মাজনী মাহেকীয়া ঋতুচক্ৰ হৰমনৰ দ্বাৰা নিয়ন্ত্ৰিত হয় এই চক্ৰত 24ৰ পৰা 30 দিনৰ ভিতৰত 1টা পুৰুষ ডিম্বাণুৰ নিঃসৰণ হয় এই সময়ত জৰায়ুৰ বেৰ ডাঠ হৈ ডিম্বাণু গ্ৰহণ কৰে
যদিহে ডিম্বাণু নিষেচিত হয় আৰু ইয়াৰ বিকাশ হয় তেতিয়া গৰ্ভাৱস্থা প্ৰাপ্ত হয়। আৰু যদি ডিম্বাণু নিষেচিত নহয় তেতিয়া ডিম্বাশয়ৰ পৰা ওলোৱা ডিম্বাণু জৰায়ুৰ ডাঠ আৱৰণ আৰু ৰক্তনলিকাৰে সৈতে বাহিৰলৈ ওলাই আহে, ফলত যথেষ্ট ৰক্তক্ষৰণ হয় আৰু ইয়াকেই মাহেকীয়া ঋতুচক্ৰ বুলি কোৱা হয়। অ' সেইকাৰণে মায়ে সেই সময়ত ল'ৰাৰ চকুলৈও চাব নাপায় বুলি কৈছিল। সেইবোৰ মানে এনেই ভয় খুওৱা কথা হ'ব পাৰে। তেন্তে সেই সময়ত আমাক কাম কৰিবলৈ বা পাকঘৰলৈ যাবলৈ কিয় নিদিয়ে ছাৰ? প্ৰকৃততে এই সময়ত অত্যাধিক ৰক্তক্ষৰণ হোৱাৰ বাবে স্বাস্থ্যটো দুৰ্বল হৈ থাকিব পাৰে, সেয়েহে কমকৈ কাম কৰিবলৈ কয়। হয় ছাৰ, মই যে প্ৰথম দিনা শুয়ে থাকিলোঁ, গাটো ইমান বেয়া লাগে। লগতে এই সময়ত যথেষ্ট চাফ চিকুণতা মানি চলিব লাগে, কাৰণ লেতেৰা হৈ থকা মানেই হ'ল বীজাণুৰ আক্ৰমণ, নহয় জানো? আৰু সেয়ে তোমালোকে চেনিটাৰী নেপকিন ব্যৱহাৰ কৰাটো অতিকে প্ৰয়োজন। কিন্তু ছাৰ, মোক যে সেইদিনা ভাওনা চাবলৈ যাব নিদিলে মায়ে, কিয় বাৰু? মাজনী, তোমাৰ নিচিনা সকলো মহিলা ইমান সাহসী নহয়। আমাৰ সমাজত এতিয়াও মহিলাৰ মাহেকীয়া ঋতুকালীন সমস্যাসমূহক লৈ বহুতো ভুল ধাৰণা আছে। ঋতুকালীন সময়ত হোৱা সকলো পৰিৱৰ্তনৰ প্ৰকৃত বৈজ্ঞানিক বিশ্লেষণেহে এই ভুল ধাৰণাবোৰ আঁতৰোৱাব পাৰিব। পিছে এই ভুল ধাৰণা একেদিনে নাইকিয়া কৰিব নোৱাৰি, আৰু তোমাৰ নিচিনা সাহসী ছোৱালীয়েহে এই ভুল ধাৰণা আঁতৰোৱাত সহায় কৰিব পাৰিব সমাজক। অকল ময়েই নহয় ছাৰ, আমি সকলোৱে একেলগে এই অন্ধবিশ্বাসৰ শিকলি ভাঙি সমাজক আগুৱাই লৈ যাম। খুব সুন্দৰ, বঢ়িয়া। তোমালোকৰ লগত কথা পাতি থাকোঁতে পিৰিয়ডটোকে শেষ হ'ল। বাৰু হ'ব দিয়া, আজিলৈ ইমানখিনিকে তোমালোকে গম পালা। এতিয়া মই আহোঁ দেই। ছাৰ, আৰু বহুত প্ৰশ্ন থাকিল আপোনাক সুধিবলৈ। হ'ব হ'ব, ইয়াৰ পিছৰ বেলেগ এটা ক্লাছত এদিন আৰু আলোচনা কৰিম, হ'বনে?